তো হ্যালো গাইজ, মই আবুল আৰু আপোনালোকে চাই আছে ভাই ভাই আসাম ইউটিউব চেনেল। তো গাইজ, কালি ভিডিও নাহিল, মানে কালি ভিডিও কৰিছিলোঁ কিন্তু বেছি ক্লিপ নহ'লে, সেইকাৰণে ভিডিঅ' কালি নিদিলোঁ। আৰু কালি আৰু ব্ৰেষ্ট ল'লোঁ যিহেতু প্ৰায় একমাহ পৰা ৰেগুলাৰ ভিডিঅ' দিলোঁ, সেইকাৰণে আজি এটা খাচ মানুহ তাকে যাই আছোঁ। দেখা হ'ব, এতিয়া দজক ফোন কৰি দিওঁ কিন্তু ৰিচিভ কৰা নাই, সেইকাৰণে হাচান গাৰ মই যাম। এতিয়া হাচান গাৰ তাকে যাওঁ, যাই কেনে দৈ গুচি যাম, চাই থাকক। ফাইনেলি হাচান গাৰ তাকে আহিলোঁ। হাচান গাৰ, এতিয়া আমি বুৰাজ কেচক লগ ধৰিব যাই আছোঁ। এইটো কৈয়ে দিলি কথাটো, বুৰাজ কেচক, আমি বুৰাজ কেচক লগ ধৰিব যাই আছোঁ। মানে যিহেতু নলবাৰীৰে চলি হা ভাই, সেইকাৰণে লগ কৰি হ'ব একবাৰ, চাই থাকক। চাওক না গাইজ, কি ধুনীয়া ৰাস্তা, একদম মানে ইমান ক্লিয়াৰ একদম ৰাস্তাবিলাক। আৰু দুয়ো চাইড চাওকচোন কি ধুনীয়া, মানে মাজত দলং, দুয়ো চাইড একদম মানে সেউজীয়া পথাৰ। তো গাইজ, আমি বৰ্তমান আহি পালোঁ ভকতৰ পুখুৰী পাৰ, এইটো ভকতৰ পুখুৰী পাৰ, এটি চাইডে মন্দিৰৰ কিমান বস্তু কাম চলি আছে, তাৰ ব্লগাৰ বুলি যেতিয়া এতিয়া নাম তাক আহিবিতো কথা নেকি, যোৱা সপ্তাহ দা তিন সপ্তাহ দাদা মোৰ ক'ব লগা নাই, ডাইৰেক্ট যোন মেছ আছে তোহাৰ কথা নেকি, হে বেছি মুখি চাই ব্লগাৰ ব্লগাৰ হৈ থাকিবি, হ'ব আৰু গাইজ, কাজিয়া নকৰো, আৰু মিলা প্ৰীতিকে সব থাকিব লাগিব, আৰু নম ৰাখি লাগি সব মিলা প্ৰীতিকে। আৰু গাইজ, লাভ ইউ, মা ছাবস্ক্ৰাইবটো কৰি দিব, আমাৰ ভাই ৱানকেটো হওক, কৈ দিয়ক কিবাকে অসমৰ চলি নলবাৰী চলি উঠিব লাগে, কৰিব লাগে। আমি ভাই এদিন একেলগে ভিডিঅ' কৰিম, কৰিম ভাই, তুমি কল কৰি দিবা, থেংক ইউ ভাই, আহিলোঁ গাইজ। আৰু এটা কৰে কওক, ভিডিঅ'টো ষ্টাৰ্ট নহওকে, ভাই ৱানকে ছাবস্ক্ৰাইবাৰ হ'ব যায় আছে, অতি সোনকালে ৱানকে ছাবস্ক্ৰাইবটো কৰি দিয়ক, আৰু ফাইনালি আমি পুৰি আহিলোঁ, আহি গ'লোঁ গাইজ, আহি গ'লোঁ পুৰি, পুৰা গাইজ আমাৰ এতিয়া চাৰ্টিফিকেট ল, মই চুটো কৰি লৈ যাম, গম পাবা এতিয়া, কিন্তু গাইজ এই মোৰ ভকত আমি গুৱাহাটী যাব বোলে, আমাৰ কালি গুৱাহাটী যাম, আমাৰ হিমাশ্ৰী বা বেতাল, আজি বেতাল দা আজি ইণ্টাৰভিউ লৈছিল, তাতে মোক কৈ ইণ্টাৰভিউ ল'ব মাতিছে আজি, কিন্তু এটা কথা বেয়া নাপাওঁ, আমি কেনে দাদাক সুধি লৈছোঁ এইটো কৰা লাগে, আপোনালোকে আৰু নাভাবিব, আৰু বহুত ডাঙৰ, তই বহুত সৰু, তই এই কাম কৰিব পৰা অহা নাই, একো নাই, কেনে আমি সুধি লৈছোঁ কাবাৰ মোৰ যাই কোৱা কথা, এতিয়া গেছ গেছৰ পূজা লাগিবা, আৰু গেছ তামোল খাই আছোঁ দেই, কিন্তু চিকৰ দাঁত দেখা নাই, পূৰা চিন চিন তো গেছ, এতিয়া বেলেগ নাই, অলপ তুমি চাই হ'ল নেকি বেলচা মন্দিৰ, আৰু ফাইনেলি গাইজ দাদা ওলাই গ'ল, একদমেই ভাল লাগিছে, আৰু এতিয়া যাওঁ মাৰ্বল পাথৰৰ শিৱ চাবলৈ, হা হা, আৰু কি ছোৱালী পটাইছে নে নাই, আছে খেতি এটাই আছে কলেজত, বাদ দিব যা কম বয়সত, আৰু তোমাৰ আছে নে নাই, মোৰ 8 বছৰ হৈছে,
দেখ মন কাশবন দুলছে যে শাড়ি কবে ঢাক দেবে ডাক দিন গুনছে যে তারি দেখ মন কাশবন দুলছে যে শাড়ি কবে ঢাক দেবে ডাক দিন গুনছে যে তারি শিউলি মাখা গল্প আগমনীর সুর কুমার টুলির গন্ধ ছড়ালো বল বল দুকায়লো দর্শন করলো লো আমার শিব বাক তেখেতো সরুর পরা আছে তেখেতর ভক্ত হিন্দু মাইথোলজির দুটা ভগবানের ভক্ত এটা হল শিব এটা হল হনুমান দুর্গা পূজা আরম্ভ হব কালি প্রথমতে পাঠা ছাগলী বলি হব তারপর আমার একাধিক ক্রমে ষষ্ঠী লো পূজা আরম্ভ হব ষষ্ঠীর দিন বেল বদন হব আর বেল বদন হওয়ার পিছত সপ্তমীর দিনের পর আর আমার পূজা আরম্ভ সপ্তমীত বলি হব অষ্টমীত অর্ধরাত্রিত বলি হব সন্ধি পূজাত বলি হব আর মহানবমীত মহাবলি মহাবলি হব আর সকলে আহক আমার বেলসা মন্দির আপনার নিমন্ত্রণ জানাইছো দুর্গা পূজার আন্তরিক শুভেচ্ছা জানালো সকল আহক না কি দেও কি কব সকল আইবা কক একদম রাইজ সকলকে আহ্বান জানাইছো দুর্গা আর আর আমার অসমর ওয়ালদ ভিতর আমার দুর্গা বেলসা মন্দির তো দুর্গা পূজার মেন হে দুই না মেন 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 একদম অসমর ভিতর প্রথম বেলহরে প্রথম বেলহরে পরে আর আপনাদের যদি নাই কেন কো হবো আর কি কব আর বন্ডা হ্যাঁ আইবা কক হ্যাঁ ফালতুই ফালতুই রতনদা এদের যে ভিতরে যে এটা যে কিবা শিবলিঙ্গ থাকা বলে এই কই বছর পুরনি মই এটা নাজনো এটা নাজনো তেতো মহারাজা না কিবা বনাইছি কিবা আমার ফাদার মই নাজনো মই নাজনো আকো নাজনো কাম নাই যা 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 কাম নাই যা তোর যা নাজনে গাইস ও এনা তামসা লুছ দক এই মানে আমার কই বছর হল তোমার মন্দিরত জয়েন করবা আগে বছর হল কিন্তু আমার তেও জানবো তেও খুঁজলি কিন্তু তেও নহুদ তেও এটা মন্দিরত বহুত ব্যস্ত হয়ে আছে তো কথা তো আছে আমি কাম করক ঝাড়ু দল দেওয়া ফটো উঠু আমার স্কচ ভাই এটা বেলসর মন্দিরত তার মানে ঝাড়ু দিয়া কাম করে আছে বর্তমান আপনার সব পারে ইয়া ঝাড়ু দিয়েছে গাইজ এটা কথা কো একদম রিয়েলি এটা কথা কো কিন্তু যে মানে যিখিনি মানে এটিটিউড বলি ভেবছিল স্কচ ভাই এখানে মানে এটিটিউড নয় রিয়েলি কিছু নয় খুবই ভাল লগ পাই ভাল লাগিল স্কচ ভাই এ দেখো না মোক আমার লগত যিমান ভালকে ফ্রেন্ডলি টাইপের কথা পাতি আছে মানে হটো হম বই কিছু
বহুত ডাঙৰ ইউটিউবার আমাৰ কাৰণে কাৰণ আজি এটা আমাৰ 1000 সাবস্ক্রাইবার হয় না তার মান 30 ৰ ওপৰত সো বহুত ভাল লাগিছে আমি এটা কৰিছো এটা 30 টো নিজে কৰা নাই আপোনাকে মৰম দিছে ভাবে এই 30 টো আজি মোৰ লগত আছে হাই এটো কিন্তু বেলেগ ভাড়া ন তো গাইছি তে আমি ফটো উঠিলো সাবস্ক্রাইব নকৰা ঘৰত যাই উঠাই লৈ বান্ধি দিছো নামৰু দে বহুতক মাৰিব যায় মাইকা মানুহ মই তো একদম ৰিয়েলি হৈছে স্কচ ফাই বহুত ভাল তো আমাকো মৰম দিব তাকো মৰম দিব আৰু লাগিল লাগ পাই এনে খুবে ভাল লাগিল বহুত ভাল লাগিছে একচুয়ালি মনটো একদম মানে কি কম শান্তি পৰিছে কি কম আৰু ঠিক আছে বাৰু এতিয়া লক্ষক পালো সি বোলে ধ্ৰুৱৰাৰ লগত মানে গুৱাহাটী যাব এই ইণ্টাৰভিউ এটা আছে চ' আমি এতিয়া ঘৰত যাই থাকোঁ মই ধ্ৰুৱক আকৌ লগ কৰিম বাৰু এইটো ও মাই ও মই গুৱাহাটী যাম ও লগত চলি গেছি মাই ও মোবাইল লছি ও মটৰ চাইকেল লৈ মাই ঘৰক আছি টাং ডাং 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 সুখৰ বন্ধু দামা দামী দুখৰ বন্ধু নাই দিন ভাল একচুৱেলি চুবৰা গ'লে ক'লো হা চুবৰা ভাই কি আমাকে ফুৰিব আহিলে স্কচ বাইক ফুৰিব আহিলে মানে আপোনাৰ তাত ফাৰ্ষ্টত আপোনাৰ তাত যোৱা কথা আছিল স্কচ ভাৰিব আমি ঘৰ চিনি নাপাওঁ নহ'লে ইয়াৰ ইনষ্টাগ্ৰাম একাউণ্টটো বনাই মোৰ লগৰ চলি এটাৰ একাউণ্টে আপোনাক মানে সদায় মেছেজ কৰি আছোঁ আপুনি চা নাই কিজানি গম পোৱা নাই আৰু একদম সাবস্ক্রাইব কৰি দিয়া গম পাইছে নাই দেৰি নকৰিব মানে মাত দিয়া নহল মাত দিছোঁ এনে কিন্তু ডাইৰেক্ট ভিডিঅ'ত মাত দিয়া নহ'ল ইমাৰ্জেঞ্চি গুৱাহাটী যাব একদম ইমাৰ্জেঞ্চি চ' গাড়ী আছোঁ মানে আমি লোকেশ্যনটো লগাইছোঁ চিন নাপাওঁ ভালকৈ জেগা জেগা লোকেশ্যনটো চাই লওঁ ৰ'ব লোকেশ্যনটো চাই লওঁ ইও বৰ বৰ শিখৰ খাই খালি শিখৰ খাই শিখৰ খালোঁ তাক আৰু আচলতে আচলতে এবাৰ হাচান কাক চলাব পাৰিলোঁ হাচান কা ব'লক ব'লক এৰ পৰা যায় আৰু ডাইৰেক্ট এটা ডাবিং দিব যাব লগা আছে মানে ভিডিঅ' এটা বনাইছিলোঁ লগৰ ৰাতাৰ লগত আজি তিনিদিন চাৰিদিনমান হ'ল মোৰ ডাবিং দিব মাতি আছে ডাবিং দিব যাব পৰা নাই আৰু কামত ব্যস্ত আছোঁ এই পইচা তোলা কামটো তোলা ব্যস্ত আছিলোঁ তো আজি মানে মৰ্ণিং মাৰিছে ইয়াৰ পৰা ডাইৰেক্ট যাম তাত থাকে তাত থাকে ডাবিং চাবিং দি ডাইৰেক্ট ঘৰত আহিম ডাইৰেক্ট ঘৰত মানে তাতে ডাবিং দিব যে লগ পাই ডাবিং দিব আহি গ'লোঁ ডাবিং দিব আহি গ'লোঁ এতিয়া আমাৰ অংকুৰ ভাই ডাবিং দিব তো গাইজ ডাবিং চাবিং কমপ্লিট কৰি ঘৰক আহিলোঁ গুৰাজ কাপটো তাতে আহিলোৱে এৰি কিনে ডাবিং চাবিং পূৰা ভালকৈ কমপ্লিট কৰি কিনে ঘৰক আহিলোঁ তাতে নেট খেলোঁ আপোনালোকক যিহেতু ডাবিং কৰি আছিলোঁ কিবা অলপ আৱাজ উঠিলে মানে বেয়া হৈ যাব ন ভিডিঅ'টো সেইকাৰণে নেট খেলোঁ আপোনালোকক চ' ডাইৰেক্ট ঘৰক আহিলোঁ এতিয়া ঘৰক আহি কিনে ভাত পানী খোৱাৰ পিছত কাকা ফোন কৰিলে কাকা ফোন কৰিব নিছে হয় ক'তে মই ঘৰত এইটো দোকান কৰা জলদি মই খেলা যাব যাম মই আৰু কি ক'ম আৰু আমি সৰু মানুহ মই যাই আছোঁ দে আহি গ'লো আৰু ইয়াৰ ৰাজা না আৰু ডাঙৰ ভাগ হ'লে আৰু ৰাজা ভাত পানী খাইকে গাড়ীখন পাক মাৰি ঘূৰি দিছোঁ ঘূৰি ডাইৰেক্ট দোকান হৈছে তাৰ ভিডিঅ'টো এনেই কৰোঁ নাকি বেছি দেৰি কৰি আপোনালোকক বৰ পাব তো যদি ভিডিঅ' আছে ভাল লাগিছে তেতিয়া লাইক কমেণ্ট শ্বেয়াৰ কৰি থৈ দিব আৰু যদি চেনেল নতুনকৈ আছে ছাবস্ক্ৰাইব কৰি বেলকিনটো প্ৰেছ কৰি দিব তেতিয়াহ'লে জয় অসম লগ পাই আছোঁ অন্য এটা ভিডিঅ'ত অ' ৰ'ব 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 আজি বহুত কষ্ট কৰি গৈছোঁ গাইজ প্লিজ গাইজ নিজৰ ভাই বুলি ভাবি হাতে ভৰি সেৱা কৰিছোঁ গাইজ প্লিজ ভিডিঅ'টো শ্বেয়াৰ কৰিব যিমান পাৰে সিমান শ্বেয়াৰ কৰিব আৰু মৰম দিব আশা থাকিল আমি স্কচ ভাইলত কথা পাতিছোঁ আমি যাম প্ৰায় অহা ৰবিবাৰ মানে আমি বেতাল নিপুদাক লগ ধৰিব যাম তাৰপিছত আস্তে আস্তে ডিগুদাও যাম ভাল ভাল মই নলবাৰীৰ চেলিব্ৰিটিবিলাক লগ ধৰিম জয় অসম লগ পাইছোঁ অন্য এটা ভিডিঅ'ত